নমস্কাৰ, এই মুহূৰ্তত ডুমডুমাৰ এক গুৰুত্বপূৰ্ণ খবৰ হৈছে ষ্টুডিঅ'ত মই কবৰি। ডুমডুমাত পুনৰ সংঘটিত হৈছে ডকাইতি কাণ্ড আৰু বুধবাৰে সন্ধিয়া সংঘটিত হৈছে এই ডকাইতি কাণ্ড। দেখাৰ দেখুৱাই পঞ্চায়ত সচিবৰ পৰা লুটি নিলে ধনসহ নথি পত্ৰ, মোবাইল ফোন। আৰু এই মুহূৰ্তত দি আছে আমি ডুমডুমাৰ এক গুৰুত্বপূৰ্ণ খবৰ। ডুমডুমাত সংঘটিত হৈছে পুনৰ ডকাইতি কাণ্ড সংঘটিত হৈছে আৰু বুধবাৰে সন্ধিয়া সংঘটিত হৈছে এই ডকাইতি কাণ্ড। দেগাৰ দেখুৱাই পঞ্চায়ত সচিবৰ পৰা লুটি নিলে ধনসহ নথি পত্ৰৰ লগতে মোবাইল ফোন। গাঁও পঞ্চায়ত সচিব মৃদুল দত্তৰ লগত সংঘটিত হৈছে এই ঘটনা। দুজনীয়া ডকাইতৰ দলে দেগাৰ দেখুৱাই আগভেটি ধৰিলে পঞ্চায়ত সচিবগৰাকীক আৰু তাৰ পিছতে পঞ্চায়ত সচিবগৰাকীৰ পৰা লুটি নিলে ধনসহ নথি পত্ৰৰ লগতে মোবাইল ফোন। আৰু মৃদুল দত্ত নামৰ বৰডুবি গাঁও পঞ্চায়তৰ সচিবগৰাকীক মটৰ চাইকেলত অহা দুজনীয়া ডকাইতৰ দলে আগভেটি লুটপাট চলায়। পঞ্চায়তৰ নিজ কৰ্ম সম্পাদন কৰি ৰূপাই লাচিত নগৰস্থিত নিজ ঘৰলৈ মটৰ চাইকেলেৰে গৈ থকা অৱস্থাতেই চোকা অস্ত্ৰ দেখুৱাই দুজনীয়া ডকাইতৰ দলটোৱে দত্তৰ মোবাইল ফোন, নথি পত্ৰসহ নগদ ধন লৈ সেই স্থানৰ পৰা উধাও হয়। আৰু বৰডুবি গাঁও পঞ্চায়তৰ সচিব মৃদুল দত্তৰ লগত থকা দুটা বেগত পঞ্চায়ত কাৰ্যালয়ৰ তলাৰ চাবি, চতুৰ্দশ বিত্ত আয়োগৰ কেচবুক, লেজাৰ বুক, পাছবুক আৰু কাৰ্যালয়ৰ তিনিটাকৈ পেন ড্ৰাইভৰ লগতে এটা মোবাইল ফোনসহ মুঠ 5000 টকা লৈ লুটি লৈ যায় ডকাইতৰ দলটোৱে। আৰু ইতিমধ্যে ভুক্তভোগী মৃদুল দত্তই ঘটনা সম্পৰ্কে ডুমডুমা আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে। আৰু উল্লেখ যে বিগত কিছুদিনৰ পৰা ডুমডুমা নগৰ লগতে ইয়াৰ পাৰ্শ্ববৰ্তী অঞ্চলসমূহত ক্ৰমান্বয়ে চুৰি, ডকাইতৰ ঘটনা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে যদিও কিন্তু বিশেষ আৰক্ষী প্ৰশাসনে বিশেষ সফলতা লাভ কৰিবলৈ সক্ষম হোৱা নাই। আৰু দিনে দিনে ডকাইতৰ ঘটনা, চুৰি ঘটনা, ডকাইতৰ ঘটনা বৃদ্ধি পাইছে ডুমডুমাত, ডুমডুমা আৰু ইয়াৰ পাৰ্শ্ববৰ্তী অঞ্চলসমূহত। কিন্তু এই ক্ষেত্ৰত আৰক্ষীয়ে কোনো উচিত পদক্ষেপ লোৱা নাই, আৰক্ষী বৰ্তমানেও বিশেষ সফলতা লাভ কৰিবলৈ সক্ষম হোৱা নাই। আৰু পুনৰ আমি জনাই আছোঁ, ডুমডুমাত পুনৰ বুধবাৰে সন্ধিয়া সংঘটিত হৈছে এক ডকাইতি কাণ্ড। দেগাৰ দেখুৱাই পঞ্চায়ত সচিব মৃদুল দত্তৰ পৰা লুটি নিয়ে গুৰুত্বপূৰ্ণ নথি পত্ৰৰ লগতে নগদ 5000 টকা আৰু মোবাইল ফোন। দুজনীয়া ডকাইতৰ দল আছিল আৰু চোকা অস্ত্ৰ দেখুৱাই মৃদুল দত্ত নিজ গৃহলৈ গৈ থকা অৱস্থাত দুজনীয়া ডকাইতৰ দলে চোকা অস্ত্ৰ দেখুৱাই তেওঁক আগভেটি ধৰে আৰু লুটি লৈ যায় দত্তৰ মোবাইল ফোন, গুৰুত্বপূৰ্ণ নথি পত্ৰৰ লগতে নগদ 5000 টকা। আৰু এই সন্দৰ্ভত গোচৰ ৰুজু কৰিছে মৃদুল দত্তই। ঘটনা সম্পৰ্কে ডুমডুমা আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে। আৰু বিগত কিছুদিনৰ পৰা ডুমডুমাৰ নগৰ লগতে ইয়াৰ পাৰ্শ্ৱৱৰ্তী অঞ্চলসমূহত ক্ৰমান্বয়ে বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে চুৰি, ডকাইতিৰ ঘটনা। কিন্তু তাৰ পিছতো আৰক্ষীয়ে এই ঘটনাসমূহ ৰুধিবলৈ বৰ্তমানেও বিশেষ সফল হ'ব পৰা নাই। আৰু ডুমডুমাৰ পৰা আমালৈ বাতৰি প্ৰেৰণ কৰিছে ভাস্কৰ দাহালে। আজি মই 6:45ৰ ভিতৰত অফিচৰ পৰা, কাৰ্যালয়ৰ পৰা ঘৰলৈ গৈ থকা অৱস্থাত লাচিত নগৰৰ মোৰ ঘৰ পাবলৈ প্ৰায় 500 মিটাৰমান বাকী থকাত দুজন দুৰ্বৃত্ত আহি মোক আগফালৰ পৰা আগুচি ধৰে। তাৰপিছতেই মোৰ সৰ্বস্ব তেওঁলোকে চোকা অস্ত্ৰ দেখুৱাই সৰ্বস্ব বস্তু লুটপাট কৰি লৈ যায়। মোৰ অফিচৰ বেগত আছিলে, বেগটোত 14 ফাইনেন্সৰ কেচবুক, পাছবুক আৰু লেজাৰ, লগতে পেন ড্ৰাইভ 3টা আছিলে। আৰু লগত মোৰ পাৰ্চত থকা পইচা আৰু আপোনাৰ ভোটাৰ কাৰ্ড, ড্ৰাইভিং লাইচেন্স আদি কৰি যাৱতীয় ডকুমেণ্টছখিনি লৈ যায়। কিমান টকাৰ আছিলে আপোনাৰ? মোৰ ওচৰত 4-5 হাজাৰ টকাৰ ভিতৰত হ'ব। দুজন আহিছিলে, কিবা হৈছে বৰডুবি গাঁও পঞ্চায়ত। আজি মই 6:00 পৰা